মহানগৰীৰ এছটিএফৰ অভিযান অভিযানত জব্দ নকল নোটসহ আৰু নকল নোট প্ৰস্তুত কৰা বহু সামগ্ৰী মহানগৰীৰ দক্ষিণগাঁৱৰ পৰা জব্দ কৰা হৈছে এইসমূহ সামগ্ৰী আৰু মুনিন্দ্ৰ হাজৰিকা নামৰ এজন লোকৰ ভাৰতীয় কোঠাত এই অভিযান বৃহৎ পৰিমাণৰ নকল নোট প্ৰস্তুতৰ বাবে গোট খাইছিল পাঁচজনীয়া এটি নকল নোট সৰবৰাহকাৰী চক্ৰ চক্ৰটোত আছে নিজাম আলী হাফিজুৰ ৰহমান আব্দুল ৰজাক মুনিন্দ্ৰ হাজৰিকা আৰু হাতীগড় অতিকুৰ ৰহমান চক্ৰটোৰ পৰা জব্দ এখন এ এছ জিৰ' ওৱান এ আৰ জিৰ' নাইন ওৱান এইট নম্বৰ স্কৰ্পিঅ' বাহনো পুনৰবাৰ উল্লেখ কৰিছো মহানগৰীৰ এছ টি এফৰ অভিযান আৰু অভিযানত জব্দ কৰা হৈছে নকল নোটসহ নকল নোট প্ৰস্তুত কৰা বহু পৰিমাণৰ সামগ্ৰী মহানগৰীৰ দক্ষিণ গাঁৱৰ পৰা জব্দ কৰা হৈছে এইসমূহ সামগ্ৰী আৰু মুনিন্দ্ৰ হাজৰিকা নামৰ এজন লোকৰ ভাৰতীয় কোঠাত এই অভিযান বৃহৎ পৰিমাণৰ নকল নোট প্ৰস্তুতৰ বাবে গোট খাইছিল পাঁচজনীয়া এটি নকল নোট সৰবৰাহকাৰী চক্ৰ চক্ৰটোত আছে নিজাম আলী হাফিজুৰ ৰহমান আব্দুল ৰজাক মুনিন্দ্ৰ হাজৰিকা আৰু হাতীগড় আতিকুৰ ৰহমান আৰু চক্ৰটোৰ পৰা জব্দ কৰা হৈছে স্কৰ্পিঅ' এখন বাহন আৰু বাহনখনৰ নম্বৰ হৈছে এ এছ জিৰ' ওৱান এ আৰ জিৰ' নাইন ওৱান এইট অভিযানত জব্দ কৰা হৈছে নকল নোটসহ নকল নোট প্ৰস্তুত কৰা বহু পৰিমাণৰ সামগ্ৰী মহানগৰীৰ দক্ষিণ গাঁৱত পৰা জব্দ কৰা হৈছে এইসমূহ সামগ্ৰী আৰু মুনিন্দ্ৰ হাজৰিকা নামৰ এজন লোকৰ ভাৰতীয় কোঠাত এই অভিযান বৃহৎ পৰিমাণৰ নকল নোট প্ৰস্তুতৰ বাবে গোট খাইছিল পাঁচজনীয়া এটি নকল নোট সৰবৰাহকাৰী চক্ৰ চক্ৰটোত আছে নিজাম আলী হাফিজুৰ ৰহমান আব্দুল ৰজাক মুনিন্দ্ৰ হাজৰিকা আৰু হাতীগড় আতিকুৰ ৰহমান চক্ৰটোৰ পৰা জব্দ কৰা হৈছে এখন এ এছ জিৰ' ওৱান এ আৰ জিৰ' নাইন ওৱান এইট নম্বৰৰ স্কৰ্পিঅ' বাহনো এইটো আমাৰ হৈছে দক্ষিণ গাঁৱত হৈছিল এইটো এইটো আপোনাৰ ঘৰ সেই ঘৰত হৈছিল মানে আপোনাৰ মুনিন্দ্ৰ হাজৰিকাৰ ৰেণ্টেড হাউচত হৈছিল তো সেই হিচাপে আমি টীম এটা লিড লৈ তাত ৰেড কৰিছিলোঁ ৰেড কৰাত পাঁচজন মানুহ আমি তাত মানে এপ্ৰিহেনশ্যন কৰোঁ উইথ বহু পৰিমাণৰ নকল নোট বনোৱা সামগ্ৰী নকল নোট আৰু নকল নোট ব্যৱহাৰ কৰা বহুতো সামগ্ৰীৰ লগতে যিটো লিকুইড ব্যৱহাৰ কৰে আৰু মোবাইল ফোন আৰু এখন বাহন জব্দ কৰোঁ এতিয়া পৰৱৰ্তী তদন্তত ওলাব আমি এতিয়া প্ৰিলিমিনাৰী ইনভেষ্টিগেশ্যন কৰি আছোঁ আমি এতিয়া ইয়াত হাতীগড় থানাত এখন এফ আই আৰ লঞ্চ কৰিম এই সম্পৰ্কে এইটো পাঁচজন আছে ব্যক্তি ইয়াত ব্যক্তিকেইজন হ'ল তাৰে চাৰিজন লখিমপুৰৰ হয় বিপুৰীয়া নাৰায়ণপুৰ বিপুৰীয়াৰ হয় তেওঁলোকৰ নাম হ'ল নিজাম আলী নিজাম আলীৰ বিপুৰীয়া থান লখিমপুৰ তাৰপিছত হাফিজুৰ ৰহমান এইটো ইছলামপুৰ বিপুৰীয়া লখিমপুৰ তাৰপিছত আব্দুল ৰাজ্জাক এইটো আমহেদপুৰ বিপুৰীয়া লখিমপুৰ মুনিন্দ্ৰ হাজৰিকা নাৰায়ণপুৰ লখিমপুৰ আৰু আতিকুৰ ৰহমান হাতীগাঁও থানাৰ অন্তৰ্গত ফেক নোটছ মানে আমি বহু পৰিমাণে পাইছোঁ সামগ্ৰী লগতে পাইছোঁ আৰু ষ্টিফৰ এটা বিশেষ খবৰ আছিল ফেক নোট ডিলিঙৰ ওপৰত এইটো আমাৰ হৈছে দক্ষিণ গাঁৱত হৈছিল এইটো আপোনাৰ ঘৰ সেই ঘৰত হৈছিল মানে আপোনাৰ